ইহতে মোর ভিডিও চাই খুব ভাল পায়। ইহতে মোক আজি লগ পাই ইহতে বহুত সুখী। ইমান ধুনীয়াকৈ ডিমাছা কাপোৰ পিন্ধি আহিছে। হেল্ল' থিয়া, সাবস্ক্রাইব কৰি দেখিলে ইয়া কলাই কাই ইহঁতে সাবস্ক্রাইবও কৰিলে বোলে মোৰ ভিডিও চাই। ইহঁতে জীৱাৰাই মহিলা সমিতি সাৰাও আঞ্চৰণে বাইবা শ্ৰী ৰিবা মুচি বাইদেউমা। তো জীৱাৰাইৰ মহিলা সমিতিসকলে কোন কোন ল'ৰা ছোৱালীক ইহঁতে আমাৰ ডিমাছা কালচাৰ ডেন্সটো নাচা শিকাইছে, ইহঁতে আজি নাচি দেখাব। খুব ধুনীয়াকৈ আহিছে সাজি কাচি ইহঁতে, ইমান কণ কণ মৰম লগা। চাব ৰাইজ আপোনাৰ